চাওক যিকোনো কনক্ৰিট ছাৰফেচত যদি এনেকুৱা হানিকম্প ওলায় তেতিয়া আমি চাগে ভাবোঁ যে এইটো কিয় ওলালে চাওক এইটো বহুত ৰিজন থাকে যদি আপোনালোকৰ কনক্ৰিটটো মিক্স যিটো দিব লাগে কনক্ৰিটটো মিক্স যদি ভালকৈ হোৱা নাই যদি কম্পেকশ্যন ভালকৈ হোৱা নাই যিটো ভাইব্ৰেট মাৰিব লাগে ভাইব্ৰেটটো যদি ভালকৈ হোৱা নাই তেতিয়াও এনেকুৱা প্ৰব্লেম আহিব পাৰে তো এক প'ৰ এগ্ৰিকেট গ্ৰেডিঙৰ যিটো থাকে যিটো একে চাইজত এগ্ৰিকেট যিটো আপোনালোকে ইউজ কৰিব বিচাৰে যেনেকুৱা থ্ৰী ফ'ৰ ইউজ কৰিছে থ্ৰী ফ'ৰে ইউজ কৰিব হাফ ইঞ্চি ইউজ নকৰে তাত ত' এগ্ৰিগেটটো মিক্স থাকিব লাগে তেতিয়া আপোনালোকৰ এনেকুৱা হানিকম্পৰ নাহে আৰু যদি ইন এডিকিউড আপোনালোকৰ কনক্ৰিট মিক্সিং যিটো আপোনালোকৰ প্ৰপাৰলি পানী পানী দিব লাগে পানীটো ভালকৈ হোৱা নাই তাৰপিছত প্লেচিং অফ কনক্ৰিট ফ্ৰম হাইট আপোনালোকৰ যদি বহুত ওপৰৰ পৰা আপোনালোকে কনক্ৰিটটো পেলাইছে তেতিয়াও এনেকুৱা ধৰণৰ প্ৰব্লেম হ'ব পাৰে তাৰপিছত যদি চাটাৰিঙত লিকেজ থাকে তেতিয়াও এনেকুৱা ধৰণৰ প্ৰব্লেম আপোনালোকে হ'ব পাৰে সেইকাৰণে কাম ধৰ কৰাৰ আগত আপোনালোকে সাৱধান হ'ব কাম কৰাৰ পিছত যদি আপোনালোকে হানি কম ওলাব তেতিয়া আপোনালোকে এইটো টেনশ্যন লৈ লাভ নাই সেইকাৰণে কামবোৰত চকু দিব আপোনালোকে ভালকৈ আপোনালোকে কোৱালি কোৱালিটি মেইনটেইন কৰি কাম কৰিব আৰু এনেকৈ প্ৰপাৰলি কিউৰিং কৰিব থেংক ইউ ছ' মাছ